নমস্কাৰ, মই লোচন কুমাৰ হাজৰিকা। জেনেৰেলি ক'বলৈ গ'লে মই কোনো ভিডিঅ' বা ভিডিঅ' বনোৱা মানে জেনেৰেলি ইউটিউব লাইভ, ফেচবুক লাইভ এইবোৰ কেতিয়াও নাহোঁ। আজি বহুত কথা চিন্তা কৰি মানে বহুতৰ ভালৰ কাৰণেই হওক বা কিছুমান সুবিধাবাদী মানুহৰ বেয়াৰ কাৰণেই হওক, সেইবোৰ কথা চিন্তা কৰি মই আজি লাইভত আহিবলৈ গ'লোঁ। লাইভ এক্সেক্টলি নহয়, ভিডিঅ' এটা বনাবলৈ আহিলোঁ। ভিডিঅ'টো হয়তো কিছুমানৰ কাৰণে ইনফৰ্মেশ্যন হ'ব পাৰে আৰু কিছুমানৰ কাৰণে হয়তো অলপ মানে এইটো কি বুলি কয় চুই যাব, মানে কিবা হেৰি হৈ যাব, কিছুমানৰ কাৰণে অকণমান প্ৰব্লেমদায়ক ভিডিঅ' এটা হ'ব। মানে এক প্ৰকাৰৰ আমাৰ অসমত বৰ্তমান এটা চিণ্ডিকেট চলি আছে। একজেক্টলি ক'বলৈ গ'লে চিণ্ডিকেট স্পেচিয়েলি মানে এটা কৰাপশ্যন হৈ আছে এইটোত। কিন্তু যিটো কৰাপশ্যনত কোনো পলিটিকেল লিডাৰ জড়িত নাই আৰু কোনো মানে তেনেকুৱা ক্ষমতাশালী ব্যক্তি জড়িত নাই, মানে তেনেকুৱা হেৰি নহয়। ইয়াত আপোনাৰ কিছুমান কি বুলি ক'ম, এইটো সুবিধাবাদী মানুহ জড়িত হৈ আছে। সববোৰ নহয়, সকলোবোৰ নহয়, কিছুমানৰ তাৰ কাৰণে হেৰিটো ভাল হয়, কিছুমান ব্যক্তিৰ মানে নিয়তটো ভাল হয়, কিছুমান ভালৰ কাৰণে কৰে, কিছুমানে বেয়াৰ কাৰণে কৰে। মেইন কথাটো আহোঁ, এতিয়া মই যিটো কথা ক'বলৈ গৈ আছোঁ, আপোনালোকে এনেই এটা উদাহৰণ দিছোঁ। সেই বস্তুবোৰ দেখি চিনি পাইছেনে আপোনালোকে? হয়তো আজিকালি বহুতে চিনি পায় আৰু বহুত ভালদৰে জানে এইটো কি হৈ আছে অসমত আজিকালি। হয়, আপোনালোকে ঠিকেই বুজিব পাৰিছে, মই আজি ক'বলৈ গৈছোঁ উপহাৰ কুপন খেলৰ বিষয়ে বা লাকি গিফ্ট কুপন বা অৰিহণামূলক উপহাৰ কুপন বা তেনেকুৱা ধৰণৰ। মানে হয়তো চবেই আশা কৰে মই এখন ডাঙৰ গাড়ী পাম 100 টকাত, 150 টকাত, 200 টকাত, 50 টকাত, 20 টকাত, 1000 টকাত, তেনেকুৱা পৰ্যন্ত গাড়ী এখন পাম, বাইক এখন পাম, আনিম, চলাম, তেনেকুৱা। মানে ঠিকে আছে, সেইখিনিলৈকে সব ঠিকে আছে, সেইটো বস্তু ঠিকে আছে, সেইখিনি বৰ ধুনীয়াকৈ হৈ যায়। জেনেৰেলি আমাৰ আজিকালি খেলবোৰ হৈ আছে মানে মন্দিৰৰ নামত বা কৃষ্টি কেন্দ্ৰ কলা এইবোৰৰ কাৰণে। মই মানে ক'বলৈ গৈ আছোঁ আজি লটাৰী খেল, বা লটাৰী খেল নহয় উপহাৰ কুপন, কাৰণ লটাৰী আমাৰ অসমত বেণ্ড, চ' লটাৰী নহয় এইটো, এইটো উপহাৰ কুপন। এতিয়া আপোনালোকে চাব ইয়াত গাড়ী ধেৰ আছে, এইখন হৈছে আপোনাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ। খেল হৈ গ'ল বাৰু এইবোৰ চৰাইদেউ, মানে উদাহৰণবোৰহে দিছোঁ দেই, এইবোৰ আপোনালোকে কোনো যি কমিটিসকল আছে তেওঁলোকে হেৰিকৈ নল'ব, পাৰ্চনেলি নল'ব। চবেই ঠিকেই ভালকৈ খেলবোৰ হৈ যায়, ধুনীয়াকৈ টিকেট লয়, সকলো খেলৰ লগত মানে আশাৰে কিবা এটা পাম বুলি, কিবা এটা হেৰি কৰিম বুলি আশাৰে, বাট চাই আশাৰে হেৰি কৰি পেলাই খেলৰ টিকেট লয়, খেলখনো পাতি যায়, উপহাৰো সেইদৰে পাই যায়। এতিয়া লাকি হেৰি হ'লে আপোনাৰ ভাগ্য থাকিলে কিবা চাপ'জ এইটো নম্বৰ, এইটো নম্বৰত আপুনি পাই গ'ল, এতিয়া আপুনি এইটো নম্বৰত কিবা বাছ পাই গ'ল, তেনেকুৱা। মানে মই একচুৱেলি ভিডিঅ'টো বনাবলগীয়া হ'ল এইটো কাৰণে, আগতে আমিও অলপ জড়িত আছোঁ ক'ৰবাত, আপুনি ক'ৰবাত আমি এনেকুৱা যিখন ওপৰ সোপন হৈ গৈছে তেনেকুৱা ক'ৰবাত আমিও জড়িত থাকোঁ বা আপোনাৰ আপুনিও থাকে। কিন্তু তাতো এটা কথা থাকে, আপুনি মই মানে যিসকল সাধাৰণ ব্যক্তি, সাধাৰণ লোক, তেওঁলোকে যদি কিবা কাৰণত কিবা উপহাৰ পায়, তাৰ কাৰণে কিবা হয়নে, কিবা এটা দিবলগীয়া হয়নে নহয়, কিবা তাৰ কাৰণে কি হয় বা
পিছফালে যিসকল নিয়মাৱলী থাকে, খেলৰ নিয়মাৱলী মানে নিয়মাৱলী আৰু ৰুলছ এণ্ড ৰেগুলেশ্যনছ, সেইখিনি সেইবোৰ বিষয়েও পাতিম কথা। এতিয়া মেইন কথালৈ আহোঁ। আমাৰ সদ্যহতে এখন খেল হৈ গৈছিলে 28% সেইটো কাটি দিছে, ছ' এইটোতো অবভিয়াছলি কমিটিলৈ ৰখি গৈছে। আৰু এখন আছে, এখন লখিমপুৰৰ আছিলে,